লাচিত মূলা গাভৰুৰ দেশৰ মানুহ আমি। এক বিন্দু তেজ থকালৈকে যুঁজি যাম। আমি লাচিতৰ দেশৰ সন্তান, আমি মূলা গাভৰুৰ দেশৰ নাৰী, আমি মূলা গাভৰুৰ লাচিত হিচাপে আমি থিয় দিম। জীৱনত যেতিয়া এক বিন্দু তেজ থকালৈকে আমি ইয়াতে থাকিম, ইয়াতে যুঁজ কৰিম। লখিমপুৰৰ ত্যাগ ক্ষেত্ৰত শিক্ষকৰ বিননি। চাৰিদিন অতিক্ৰম কৰিলে বেতন বঞ্চিত শিক্ষকৰ আমৰণ অনশনে। অসুস্থ 25 গৰাকী শিক্ষক, 2 শিক্ষকক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি। খবৰ ল'বলৈ সময় নাই শিক্ষা বিষয়া জনপ্ৰতিনিধিৰ। বেতন বঞ্চিত শিক্ষকৰ আমৰণ অনশনে 4 দিন অতিবাহিত কৰাৰ পিছতো এতিয়ালৈকে চৰকাৰী পক্ষৰ পৰা অহা নাই কোনো বাৰ্তা। লখিমপুৰত অনশনত বহি থকা এইসকল শিক্ষকৰ চকু পানীলৈও ভূক্ষেপ নাই চৰকাৰৰ। অনশনত বহি বহি অসুস্থ হৈ পৰিছে 25 জন শিক্ষক শিক্ষয়িত্ৰী। গুৰুতৰভাৱে অসুস্থ 2 জন শিক্ষকক সংকটজনক অৱস্থাত শিক্ষকসকলে নিজে এম্বুলেঞ্চ আনি হাস্পতালত ভৰ্তি কৰায়। অসুস্থ 1জন শিক্ষকক প্ৰতিবাদস্থলীতে দিয়া হৈছে চেলাইন। চৰকাৰৰ অৱহেলাত ক্ষোভিত হৈ মুখ্যমন্ত্ৰী ঘটনাস্থলীলৈ নহা পৰ্যন্ত অনশন অব্যাহত ৰখাৰ হুংকাৰ দিয়ে প্ৰতিবাদকাৰী শিক্ষক শিক্ষয়িত্ৰীয়ে। 8জনে মেডিকেললৈ নগ'লে, নিবলৈ বিচাৰিছিলে যে মৰিলেও এটা মৰিম, কোনো ট্ৰিটমেণ্টো নকৰোঁ, ইয়াতেই একো নেখোৱাকেই সৰ্বানন্দ সোণোৱালৰ নামতে দেহ ত্যাগ কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতিবদ্ধ। তেখেতে যেতিয়া আমাৰ হেৰিয়া দৰমহাখিনি নিয়মীয়া নকৰে, তেতিয়াহ'লে আমাৰ প্ৰাপ্য বেতনখিনি দি আমাক লেবাৰ হিচাপত বিদায় দিয়ক ছাৰ, আৰুনো কম কি। মুখ্যমন্ত্ৰী ছাৰে বহুত অপমান কৰিছে, ইমান অৱস্থা পোৱাৰ পাছত ছাৰে আমাৰ গা লৰা নাই। তেখেতে নিজৰ মইমতালি হিচাপে চলিবলৈ বিচাৰিছে আৰু শিক্ষকৰ দুৰৱস্থা দেখি তেওঁ সিয়াখন কান্দি উঠা নাই। প্ৰাপ্যৰ দাবীত এনেদৰে লখিমপুৰৰ ত্যাগ ক্ষেত্ৰত যুঁজ দি আছে শিক্ষক শিক্ষয়িত্ৰীসকলে। কিন্তু শিক্ষকসকলৰ এই দুৰৱস্থাৰ বুজ ল'বলৈ আহিবনে মুখ্যমন্ত্ৰী সোণোৱাল? খবৰ ল'বলৈ আহিবনে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য? নে এনেদৰেই লঘোণে ভোকে আন্দোলন কৰি তিল তিলকৈ মৃত্যুৰ মুখলৈ আগবাঢ়ি যাব এইসকল শিক্ষক? লখিমপুৰৰ পৰা ৰকেট দেউৰীৰ সহযোগত সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।